আমি অসম চৰকাৰে ইতিমধ্যে নিৰ্বাচনী আয়োগক ৰিকুৱেষ্ট কৰিছোঁ যে ইলেকশ্যনৰ অসমৰ এটা ফেজ কৰে, দুটা ফেজ কৰে, বহাগ বিহুৰ আগতে শেষ কৰক। মই যিমান দূৰ জানো 5 তাৰিখে অসমত ইলেকশ্যন কমিশ্যনৰ টীম আহিব আৰু 6 তাৰিখে আমাৰ জিলা আয়ুক্তসকলকো লগ পাব, মুখ্য সচিবকো লগ পাব আৰু তাতে আমাৰ মুখ্য সচিবে অসম চৰকাৰৰ সিদ্ধান্তটো আমি ইলেকশ্যন কমিশ্যনক জনাম যে যদি বেলেগ একো অসুবিধা নাথাকে আপোনালোকে 14 এপ্ৰিলৰ আগতেই নিৰ্বাচনটো শেষ কৰি দিয়ক, কাৰণ এপ্ৰিলৰ পিছত 14 এপ্ৰিলৰ পিছত অসমত পৰিৱেশটো অলপ আনন্দ উৎসৱৰ পৰিৱেশ থাকে, সেই সময়ত আৰু কংগ্ৰেছ বিজেপি AJP কৰি থকা মন নাথাকে, অসমীয়া হ'বৰ মন গুচি যায়। সেইকাৰণে আমিও বিচাৰোঁ যে বহাগৰ 14 এপ্ৰিলৰ আগতে যাতে নিৰ্বাচনটো শেষ হৈ যায়। প্ৰাৰ্থী তালিকা হৈয়ে গ'ল, যিসকলে টিকট পোৱা নাই তেওঁলোকক অলৰেডি কৈয়ে দিয়া হ'ল, পাৰ্টীয়ে জনাই দিলে, আমাৰ ৰাষ্ট্ৰীয় সভাপতিয়ে সকলোকে ফোন কৰি জনাই দিছে যোনে যোনে টিকট পোৱা, গতিকে আমাৰ কামটো হৈয়ে গ'ল। কালি ঘোষণাটো দিল্লীৰ পৰা হ'ব, আজিও হ'ব পাৰে, কালিও হ'ব পাৰে, সকলো কেণ্ডিডেটে ইতিমধ্যে নিজেই জানেই যে মই টিকট পাইছোঁ আৰু যোনে যোনে পোৱা নাই তেওঁলোকেও জানে যে মই টিকট পোৱা নাই। পুৰণা নতুন BJP একো নাই, গোটেই ভাৰতখনে একাকাৰ, নৰেন্দ্ৰ মোদী, মুঠতে মোদী মই ভাৰতত মোদীৰ বাদে বেলেগৰ কথা পাতি লাভ নাই। এতিয়া ভাৰত হ'ল ৰামময় ভাৰত, মোদীময় ভাৰত, বেলেগ কথা পাতি লাভ নাই। আমি অসম চৰকাৰে ইতিমধ্যে নিৰ্বাচনী আয়োগক ৰিকুৱেষ্ট কৰিছোঁ যে ইলেকশ্যনৰ অসমৰ এটা ফেজ কৰে, দুটা ফেজ কৰে, বহাগ বিহুৰ আগতে শেষ কৰক। মই যিমান দূৰ জানো 5 তাৰিখে অসমত ইলেকশ্যন কমিশ্যনৰ টীম আহিব আৰু 6 তাৰিখে আমাৰ জিলা আয়ুক্তসকলকো লগ পাব, মুখ্য সচিবকো লগ পাব আৰু তাতে আমাৰ মুখ্য সচিবে অসম চৰকাৰৰ সিদ্ধান্তটো আমি ইলেকশ্যন কমিশ্যনক জনাম যে যদি বেলেগ একো অসুবিধা নাথাকে আপোনালোকে 14 এপ্ৰিলৰ আগতেই নিৰ্বাচনটো শেষ কৰি দিয়ক, কাৰণ এপ্ৰিলৰ পিছত 14 এপ্ৰিলৰ পিছত অসমত পৰিৱেশটো অলপ আনন্দ উৎসৱৰ পৰিৱেশ থাকে, সেই সময়ত আৰু কংগ্ৰেছ BJP AJP কৰি থকা মন নাথাকে, অসমীয়া হ'বৰ মন গুচি যায়। সেইকাৰণে আমিও বিচাৰোঁ যে বহাগৰ 14 এপ্ৰিলৰ আগতে যাতে নিৰ্বাচনটো শেষ হৈ যায়। প্ৰাৰ্থী তালিকা হৈয়ে গ'ল, যিসকলে টিকট পোৱা নাই তেওঁলোকক অলৰেডি কৈয়ে দিয়া হ'ল, পাৰ্টীয়ে জনাই দিলে, আমাৰ ৰাষ্ট্ৰীয় সভাপতিয়ে সকলোকে ফোন কৰি জনাই দিছে যোনে যোনে টিকট পোৱা, গতিকে আমাৰ কামটো হৈয়ে গ'ল। কালি ঘোষণাটো দিল্লীৰ পৰা হ'ব, আজিও হ'ব পাৰে, কালিও হ'ব পাৰে, সকলো কেণ্ডিডেটে ইতিমধ্যে নিজেই জানেই যে মই টিকট পাইছোঁ আৰু যোনে যোনে পোৱা নাই তেওঁলোকেও জানে যে মই টিকট পোৱা নাই। পুৰণা নতুন BJP একো নাই, গোটেই ভাৰতখনে একাকাৰ, নৰেন্দ্ৰ মোদী, মুঠতে মোদী মই ভাৰতত মোদীৰ বাদে বেলেগৰ কথা পাতি লাভ নাই। এতিয়া ভাৰত হ'ল ৰামময় ভাৰত, মোদীময় ভাৰত, বেলেগ কথা পাতি লাভ নাই। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।